আজি গণেশ পূজা রাজ্যৰ গণেশ মন্দিৰ সমূহত ভক্তৰ লানি নিষ্কাশন ইয়াৰ মাজতে লোকচৈক্যৰ আঁৰত থকা এখন সাধাৰণ পূজা পূজাখন দেখিবলৈহে সাধাৰণ কিন্তু ভক্তৰ মনত স্থান পাবলৈ সক্ষম হোৱা এই পূজাভাগৰ আছে এক বিশেষত্ব বন্যহস্তীৰ উপদ্ৰৱ ৰোধৰ বাবে ছাব্বিছ বছৰ পূৰ্বে প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছিল এই গণেশ পূজা দুধনৈ শিলৰবৰীত অনুষ্ঠিত এই গণেশ পূজাত শিলৰবৰী আৰু উলুপাৰ গাঁৱৰ ৰাইজে মিলি প্ৰভু শ্ৰী গণেশক আৰাধনা কৰি আহিছে জাক জমকতাক পৰিহাৰ কৰি কেৱল আধ্যাত্মিকতাক গুৰুত্ব প্ৰদান কৰি বছৰ বছৰ ধৰি এই গণেশ পূজা চলি আহিছে উল্লেখযোগ্য যে 1996 চনৰ আগমুহূৰ্তত দুখনকৈ গাঁওক্ৰমে শিলৰবৰী আৰু উলুপাৰত বনৰীয়া হাতীয়ে নিতৌ চলাইছিল তাণ্ডৱ ঘৰ দুৱাৰ ভঙাৰ লগতে প্ৰাণহানি হৈছিল মানুহৰো পথাৰৰ ধান কাটিব পৰা নাছিল কৃষকসকলে তেতিয়াই দুয়োখন গাঁৱৰ ৰাইজে মিলি গণেশক আৰাধনা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে যাতে হাতীৰ পৰা গাঁও দুখন ৰক্ষা পৰে তাৰ পিছৰ পৰাই শুনিবলৈ আচৰিত হলেও এই দুয়োখন গাঁৱত আজিলৈকে চলা নাই হাতীৰ উপদ্ৰৱ আমি যেতিয়াৰ পৰাই দুখন ৰাইজে এই গণেশ পূজা কৰিব ধৰিলোঁ তেতিয়াৰ কিন্তু আমি বিশেষ ক্ষয় ক্ষতি পোৱা নাই গাঁৱৰ চাৰিওফালে ওচৰেৰে গুচি যায় হাতীয়ে কিন্তু আমাৰ ইয়াত গাঁৱত বিশেষ ক্ষতি কৰা নাই এটা উৰুখা পূজাত মানে প্ৰভুক মানে উপস্থাপন কৰিছিলোঁ সকলোৰে মনত এটাই ভাৱ আছিল যে প্ৰভুক মানে প্ৰভুক ভক্ত মানে কি কৰিব লাগে ভক্তি কৰিব লাগে আৰু ভক্তিৰ কাৰণে হয়তো এই ফলশ্ৰুতিত এটা জনশ্ৰুত বহি আছে গাঁও দুখনৰ কাষেৰে হাতী পাৰ হৈ যায় যদিও ভঙা নাই ঘৰ নষ্ট কৰা নাই খেতি এনেধৰণে প্ৰথমে পাহাৰৰ পৰা অনা এটা শিলক গণেশ হিচাপে পূজা অৰ্চনা কৰাৰ পিছত এইবেলি পূজা পৰিচালনা সমিতিয়ে এটা স্থায়ী মন্দিৰ সাজি মঙলবাৰৰ পৰা নিয়মিতভাৱে পূজা অৰ্চনা কৰাৰ বাবে থিৰাং কৰিছে মঙলবাৰে পুৱাৰে পৰা ভক্তপ্ৰাণ ৰাইজে হাতে হাতে শৰাই ধূপ নৈবদ্য লৈ গণেশৰ চৰণত সেৱা আগবঢ়ায় দুধনৈৰ পৰা অৰূপ নাথ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট আজি গণেশ পূজা ৰাজ্যৰ গণেশ মন্দিৰসমূহত ভক্তৰ লানি নিষ্কাশন ইয়াৰ মাজতে লোকচৈক্যৰ আঁৰত থকা এখন সাধাৰণ পূজা পূজাখন দেখিবলৈহে সাধাৰণ কিন্তু ভক্তৰ মনত স্থান পাবলৈ সক্ষম হোৱা এই পূজাভাগৰ আছে এক বিশেষত্ব বন্যহস্তীৰ উপদ্ৰৱ ৰোধৰ বাবে ছাব্বিছ বছৰ পূৰ্বে প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছিল এই গণেশ পূজা দুধনৈ শিলৰবৰীত অনুষ্ঠিত এই গণেশ পূজাত শিলৰবৰী আৰু উলুপাৰ গাঁৱৰ ৰাইজে মিলি প্ৰভু শ্ৰী গণেশক আৰাধনা কৰি আহিছে জাক জমকতাক পৰিহাৰ কৰি কেৱল আধ্যাত্মিকতাক গুৰুত্ব প্ৰদান কৰি বছৰ বছৰ ধৰি এই গণেশ পূজা চলি আহিছে উল্লেখযোগ্য যে 1996 চনৰ আগমুহূৰ্তত দুখনকৈ গাঁওক্ৰমে শিলৰবৰী আৰু উলুপাৰত বনৰীয়া হাতীয়ে নিতৌ চলাইছিল তাণ্ডৱ ঘৰ দুৱাৰ ভঙাৰ লগতে প্ৰাণহানি হৈছিল মানুহৰো পথাৰৰ ধান কাটিব পৰা নাছিল কৃষকসকলে তেতিয়াই দুয়োখন গাঁৱৰ ৰাইজে মিলি গণেশক আৰাধনা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে যাতে হাতীৰ পৰা গাঁও দুখন ৰক্ষা পৰে তাৰ পিছৰ পৰাই শুনিবলৈ আচৰিত হলেও এই দুয়োখন গাঁৱত আজিলৈকে চলা নাই হাতীৰ উপদ্ৰৱ আমি যেতিয়াৰ পৰাই দুখন ৰাইজে এই গণেশ পূজা কৰিব ধৰিলোঁ তেতিয়াৰ কিন্তু আমি বিশেষ ক্ষয় ক্ষতি পোৱা নাই গাঁৱৰ চাৰিওফালে ওচৰেৰে গুচি যায় হাতীয়ে কিন্তু আমাৰ ইয়াত গাঁৱত বিশেষ ক্ষতি কৰা নাই এটা উৰুখা পূজাত মানে প্ৰভুক মানে উপস্থাপন কৰিছিলোঁ সকলোৰে মনত এটাই ভাৱ আছিল যে প্ৰভুক মানে প্ৰভুক ভক্ত মানে কি কৰিব লাগে ভক্তি কৰিব লাগে আৰু ভক্তিৰ কাৰণে হয়তো এই ফলশ্ৰুতিত এটা জনশ্ৰুত বহি আছে গাঁও দুখনৰ কাষেৰে হাতী পাৰ হৈ যায় যদিও ভঙা নাই ঘৰ নষ্ট কৰা নাই খেতি এনেধৰণে প্ৰথমে পাহাৰৰ পৰা অনা এটা শিলক গণেশ হিচাপে পূজা অৰ্চনা কৰাৰ পিছত এইবেলি পূজা পৰিচালনা সমিতিয়ে এটা স্থায়ী মন্দিৰ সাজি মঙলবাৰৰ পৰা নিয়মিতভাৱে পূজা অৰ্চনা কৰাৰ বাবে থিৰাং কৰিছে মঙলবাৰে পুৱাৰে পৰা ভক্তপ্ৰাণ ৰাইজে হাতে হাতে শৰাই ধূপ নৈবদ্য লৈ গণেশৰ চৰণত সেৱা আগবঢ়ায় দুধনৈৰ পৰা অৰূপ নাথ ৰিপৰ্ট News18 অসম